নমস্কাৰ বন্ধু বান্ধৱীসকল দেৱ ডেছক্ৰাইছ ইউটিউব চেনেললৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি মই আছাম হায়াৰ ছেকেণ্ডেৰী টেটৰ বাবে গুৰুত্বপূৰ্ণ ফিজিকেল জিঅগ্ৰাফী অৱ ইণ্ডিয়াৰ ওপৰত পোন্ধৰটা এম চি কিউ লৈ আহিছোঁ এইটো ফিজিকেল জিঅগ্ৰাফী অফ ইণ্ডিয়াৰ পাৰ্ট ওৱান হ'ব ইয়াৰ পৰৱৰ্তী পৰ্যায়তো মই পাৰ্ট টু থ্ৰী এনেকৈ লৈ আহিম আৰু নতুন নতুন কুৱেশ্যন আপোনালোকে নিশ্চিত থাকিব আজিৰ ভিডিঅ'টো যদি এ পি পি টি ফাইল কোনোবা লাগে তেন্তে প্লিজ আমাৰ টেলিগ্ৰাম চেনেলত জইন কৰি পেলাই তাতে সংগ্ৰহ কৰিব পাৰিব টেলিগ্ৰাম চেনেলৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি আছে আৰু লগতে আপোনালোকে যদি এই চেনেলটোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই তেতিয়াহ'লে প্লিজ সেই ভিডিঅ'বোৰকো চাব সকলোবোৰ ভিডিঅ'ৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে চবলক পলম নকৰাকৈ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ চ' আগবাঢ়িছোঁ বন্ধু বান্ধৱীসকল আমাৰ আজিৰ প্ৰথম প্ৰশ্নটোলৈ হুইচ ইজ দ্য ইষ্টাৰ্ণ মষ্ট পইণ্ট অফ ইণ্ডিয়া চ' ভাৰতৰ ইষ্টাৰ্ণ ম'ষ্ট বিন্দুত্ব কি ঠিক আছে ছ' মষ্ট দুটা হৈছে বন্ধু বান্ধৱীসকল অপশ্যনবোৰ কৰি দিছোঁ ইন্দিৰা অৰ পিক মিলিয়ন পইণ্ট অপশ্যন এ অপচন বি কি ভি বি থু অপশ্যন চি ঘৰ মতা অপশ্যন ডি চিয়াচেন গ্লেছিয়াৰ ছ' আমাৰ ভাৰতৰ ইষ্টাৰ্ণ মষ্ট পইণ্ট ক'ত আছে বন্ধু বান্ধৱীসকল কোনটো অপশ্যন ডি কি টু ঠিক আছে কিবি টু ক'ত আছে অৰুণাচল প্ৰদেশত ঠিক আছে আমাৰ নৰ্থ ইষ্টৰে অৰুণাচল প্ৰদেশত এই কেইবিধুৰ ঠাইটো আছে আৰু যিটো আমাৰ ভাৰতৰ ইষ্টাৰ্ণ মষ্ট পইণ্ট বুলি কোৱা হয় ঠিক আছে এতিয়া লগতে জানি থওঁ খোৱাৰ মতা কি হয় খোৱাৰ মতা হৈছে আমাৰ ৱেষ্টাৰ্ণ মষ্ট পইণ্ট ঠিক আছে ভাৰতৰ ৱেষ্টাৰ্ণ মষ্ট পইণ্ট হৈছে খোৱাৰ মতা আৰু খোৱাৰ মতা ক'ত আছে গুজৰাটৰ ৰাণ অৱ কাচত আছে ঠিক ঠিক আছে তাৰপিছত ছিয়াচেন গ্লেছিয়াৰ হৈছে আমাৰ ভাৰতৰ নৰ্ডাৰ্ণ মষ্ট পইণ্ট ঠিক আছে উত্তৰত থকা আটাইতকৈ উত্তৰত থকা বিন্দু ছিয়েচ এন গ্লেছিয়াৰ যিখন আমাৰ ভাৰতৰ বা পৃথিৱীৰ ভিতৰতে আমাৰ আটাইতকৈ ওখ বেটেল ফিল্ড বুলি কোৱা হয় আপোনালোকে যদি জানে ঠিক আছে চ' চিয়েচ এন গ্লেছিয়াৰ হৈছে আমাৰ ভাৰতৰ নৰ্ডাৰ্ণ মষ্ট পইণ্ট ঠিক আছে এতিয়া ইন্দিৰা আৰু পিক মেলিয়ন পইণ্ট আচলতে আমাৰ ভাৰতৰ ছাউদাৰ্ণ মষ্ট পইণ্ট আছিলে ঠিক আছে আগতে আছিলে বন্ধু বান্ধৱীসকল কিন্তু দুই দুই হাজাৰ চাৰিত যেতিয়া চুনামী আহিলে তেতিয়া সেই ঠাইত সেই ঠাইখন কমপ্লিট মানে পানীৰ তলত ডুবি গৈছিলে আৰু সেইবাবে এতিয়া আমাৰ ভাৰতৰ চাউদাৰ্ণ মষ্ট পইণ্টটো একচুৱেলী মেইনলেণ্ড বুলি কোৱা হয় চাউদাৰ্ণ মষ্ট পইণ্টটোক এক্সোৱেলি কন্যাকুমাৰী বুলি কোৱা হয় ঠিক আছে কন্যাকুমাৰী কন্যাকুমাৰী আপোনালোকে জানেই তামিলনাডুত আছে চ' কন্যাকুমাৰীক এতিয়া আচলতে ভাৰতৰ চাউদাৰ্ণ মষ্ট পইণ্ট বুলি ধৰা হয় যাক আমাৰ কেপ কমৰেণ বুলিও কোৱা হয় ঠিক আছে কেপ কমৰিন বুলিও কোৱা হয় ঠিক আছে ছ' আগবঢ়াইছোঁ নেক্সট কুৱেশ্যনটো লৈ গেলেথি নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন চ' গেলেথি ৰাষ্ট্ৰীয় উদ্যানখন ক'ত অৱস্থিত অপচন এ আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ অপশ্যন বি নিউ দেলহী অপশ্যন চি চণ্ডিগড় অপশ্যন ডি লক্ষ্বীপ ছ' গেলেথি নেশ্যনেল পাৰ্কখন ক'ত অৱস্থিত বন্ধু বান্ধৱীসকল আন্দামান আৰু নিকোবাৰ দ্বীপত ঠিক আছে কুৱেশ্যন নম্বৰ থ্ৰীটো চাব লক্ষ্বীপ এই ইউনিয়ন টেৰিটৰী অফ ইণ্ডিয়া ইজ লকেটেড এট ছ' বন্ধু বান্ধৱীসকল লক্ষদ্বীপ যিখন আমাৰ ভাৰতৰ এখন ইউনিয়ন টেৰিটৰী হয় ক'ত অৱস্থিত অপশ্যন এ বে অফ বেংগল অপশ্যন বি আৰবিয়ান চি অপশ্যন চি ইণ্ডিয়ান অচিন নে অপশ্যন ডি অল ডি এবভ ছ' লক্ষদ্বীপ ক'ত অৱস্থিত বন্ধু বান্ধৱীসকল অপশ্যন বি আৰবিয়ান চি আৰৱ সাগৰত অৱস্থিত আপোনালোকে মেপখনৰ নিশ্চয় দেখা পাইছে এইটো চাওক লক্ষদ্বীপ আমাৰ আৰৱ সাগৰত অৱস্থিত বন্ধু বান্ধৱীসকল লগতে জানি থওক যে আন্দামান এণ্ড নিকোবাৰ্ছ আমাৰ ক'ত অৱস্থিত এই মেপখনতে আছে এইখন চাওক আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ আমাৰ বংগ সাওকাৰত অৱস্থিত ঠিক আছে এইটো কুৱেশ্যন বহুবাৰ আহিছে বন্ধু বান্ধৱীসকল আপোনালোকে মেপখন চাই পেলাই মনত ৰাখিব ছ' নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰলৈ একবাৰিছোঁ হুইচ অফ দ্য ফলয়িং ৰিভাৰ্ছ ফ্ল'ছ ফ্ৰম ইষ্ট টু ৱেষ্ট এণ্ড ফলচ টু দ্য আৰাবিয়ান চি চ' সুধিছে যে কোন দুটা নদী পূবৰ পৰা পশ্চিমলৈ প্ৰবাহিত হয় আৰু আৰৱ সাগৰত গৈ পেলাই পৰে ছ' অপশ্যনবোৰ ডি আছে মহানদী আৰু গোদাৱৰী নদী অপশ্যন বি কৃষ্ণা আৰু কাবেৰী নদী অপশ্যন চি নৰ্মদা আৰু তাপ্তি নদী অপশ্যন ডি অল অফ দি এভভ গোটেইকেইটা ছ' আমাৰ কোন দুটা নদী ভাৰতৰ পূৱৰ পৰা পশ্চিমলৈ প্ৰবাহিত হয় আৰু গৈ পেলাই আৰৱ সাগৰত পৰে অপশ্যন চি নৰ্মদা আৰু তাপ্তি নদী ঠিক আছে বাকীবোৰ নদী এইবিলাক নদী পশ্চিমৰ পৰা পূবলৈ প্ৰবাহিত হয় ঠিক আছে কুৱেশ্যন নম্বৰ ফাইভলৈ আগবাঢ়িছোঁ দ্য আইডেণ্টিফাই দ্য টেল লেংক অফ দ্য লেণ্ড বাউণ্ডেৰীজ অফ ইণ্ডিয়া ফ্ৰম দ্য ফ'ল'ং ছ' সুধিছে যে আমাৰ ভাৰতৰ সৰ্বমুঠ আমাৰ লেণ্ড বাউণ্ডেৰী কিমান হয় তলত দিয়া অপচনকেইটাৰ পৰা আমি উলিয়াব লাগে ছ' অপশ্যনকেইটা মই পৰী নিদিওঁ বন্ধু বান্ধৱীসকল আমাৰ কাৰেক এনচাৰটো হ'ব কোনটো ফিফটিন থাউজেণ্ড টু হাণ্ড্ৰেড কিলোমিটাৰ আমাৰ ভাৰতৰ ট'টেল লেংক আমাৰ লেণ্ড বাউণ্ডেৰীজৰ ভাৰতৰ কিমান হয় ফিফটিন থাউজেণ্ড টু হাণ্ড্ৰেড কিলোমিটাৰ ঠিক আছে কুৱেশ্যন নাম্বাৰ ছিক্সলৈ আগবাঢ়িছোঁ হোৱাট ইজ দ্য ট'টেল লেংথ অফ দ্য কোষ্ট লাইনছ অফ ইণ্ডিয়া বন্ধু বান্ধৱীসকল এতিয়া আমাৰ ভাৰতৰ আমাৰ সমুদ্ৰটিৰ বৰ্তি যিমান মাটি আছে সেই গোটেই মাটিবিলাকৰ মানে সৰ্বমুঠ দৈৰ্ঘ কিমান সেইটো সুধিছে ঠিক আছে চ' অপশ্যনবোৰ দিয়া আছে ফিফটি ফাইভ হাণ্ড্ৰেড কিলোমিটাৰ ছিক্স থাউজেণ্ড কিলোমিটাৰ ছিক্সটি টু হাণ্ড্ৰেড কিলোমিটাৰ নে চেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটিন পইণ্ট ছিক্স কিলোমিটাৰ চ' আমাৰ ভাৰতৰ সৰ্বমুঠ যিমান সমুদ্ৰটিৰ বৰ্তিও আমাৰ মাটি আছে তাৰে দৈৰ্ঘ্য কিমান হয় বন্ধু বান্ধৱীসকল অপশ্যন ডি ছেভেণ্টি ফাইভ হাণ্ড্ৰেড ছিক্সটিন পইণ্ট ছিক্স কিলোমিটাৰ ঠিক আছে আমাৰ কোষ্টলাইনবোৰ আপোনালোকে মেপখনত নিশ্চয় দেখা পাইছে গুজৰাট গুজৰাটৰ পৰা আৰম্ভ কৰি এনেদৰে ইমান দূৰ আমাৰ ভাৰতৰ কোষ্টলাইন আছে ঠিক আছে ছ' এই গোটেই কোষ্ট লাইনখিনিৰ আমাৰ ট'টেল লেংথ কিমান আছে ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটিন পইণ্ট ছিক্স কিলোমিটাৰ ঠিক আছে ইম্পৰ্টেণ্ট কুৱেশ্যন মনত ৰাখিব কুৱেশ্যন নম্বৰ ছেভেনলৈ আগবাঢ়িছোঁ হাউ মেনী ষ্টেটছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান ইউনিয়ন চ' আমাৰ ভাৰতৰ সৰ্বমুঠ কেইখন ৰাজ্য আছে ঠিক আছে নিশ্চয় জানে আপোনালোকে টুৱেণ্টি চেভেন টুৱেণ্টি নাইন থাৰ্টি নে টুৱেণ্টি এইট চ' কাৰেক এন্সাৰ কোনটো হ'ব বন্ধু বান্ধৱীসকল আমাৰ ভাৰতত কেইখন ৰাজ্য আছে সৰ্বমুঠ অপশ্যন ডি আঠাইছখন ঠিক আছে আৰু যদি সোধে যে আমাৰ ভাৰতৰ ট'টেল ইউ টি কেইট কেইখন আছে বন্ধু বান্ধৱীসকল ইউনিয়ন টেৰিটৰী চ' কেইখন আছে আমাৰ ভাৰতৰ মুঠ ইউ টি আঠখন ঠিক আছে ক'ব গ'লে বন্ধু বান্ধৱীসকল আমাৰ বৰ্তমান ইউ টি নখনে হয় কাৰণ আপোনালোকে জানে যে লাডাখৰ লগতে জম্মু কাশ্মীৰতো এতিয়া আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ৰুল চলি আছে এতিয়া এতিয়াও তাতে আমাৰ কোনো ষ্টেট গভৰ্ণমেণ্ট আমাৰ ফৰ্মেশ্যন হোৱা নাই ছ' ক'ব গ'লে আমাৰ নখনেই ইউ টি হয় এতিয়া ভাৰতত ঠিক আছে ছ' কুৱেশ্যন নম্বৰ এইটলৈ আগবাঢ়িছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন দ্য ইষ্টাৰ্ণ ঘাৰ্টছ এণ্ড দ্য ৱেষ্টাৰ্ণ ঘাটছ মিট এট ছ' ইষ্টাৰ্ণ ঘাট আৰু ৱেষ্টাৰ্ণ ঘাট ক'ত লগ লাগে বন্ধু বান্ধৱীসকল অপশ্যন এ নীলগিৰি হিলছ অপশ্যন বি কাৰ্ডামম হিলছ অপশ্যন চি আনামালাই হিলছ অপশ্যন ডি পালানী হিলছ ছ' ইষ্টাৰ্ণ ঘাট আৰু ৱেষ্টাৰ্ণ ঘাট ক'ত লগ লাগে বন্ধু বান্ধৱীসকল এক লগ হয় অপশ্যন এ নীলগিৰি পাহাৰত ঠিক আছে নীলগিৰি হিলছত ছবিত দেখা পাইছে আপোনালোকে এইখিনি ঠাইত একচুৱেলি নীলগিৰি অৱস্থিত আৰু সেইখিনি ঠাইতে এইটো আপোনালোকে দেখা পাইছে এইটো ইষ্টাৰ্ণ ঘাৰ্ট এইটো ৱেষ্টাৰ্ণ ঘাৰ্ট চ' ইষ্টাৰ্ণ ঘাৰ্ট আৰু ৱেষ্টাৰ্ণ ঘাট এই নীলগিৰি ঠাইখিনিত নীলগিৰি পাহাৰত একলগ হয় ঠিক আছে কুৱেশ্যন নম্বৰ নাইনলৈ আগবাঢ়িছোঁ তুংগাভাদ্ৰা এণ্ড ভীমা আৰ্ডাৰ ট্ৰিবুটেৰিছ অফ চ' তুংগাভাদ্ৰা আৰু ভীমা আচলতে দুটা নদী ছ' এই দুটা আচলতে কিহৰ কোন কি নদীৰ উপনদী ঠিক আছে ছ' অপচন এ নৰ্মদা অপশ্যন বি মহানদী অপশ্যন চি কৃষ্ণা অপচন ডি কাবেৰী চ' তুংগাভদ্ৰা আৰু ভীমা উপনদী দুটা কোনটো নদীৰ মহা উপনদী ছ' কাৰেক এনচাৰটো হ'ব কৃষ্ণা নদীৰ ঠিক আছে কুৱেশ্যন নাম্বাৰ টেনলৈ আগবাঢ়িছোঁ হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ষ্টেটছ ডাজ নট হেভ এ কোষ্টলাইন মনুমেণ্ট এ কল কুৱেশ্যনটো ভালদৰে চাব হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ষ্টেটছ ডাজ নট হেভ এ কোষ্টলাইন চ' তলত চাৰিখন ষ্টেটৰ নাম দিয়া আছে অপচনত চ' সেই চাৰিখন ষ্টেটৰ ভিতৰত কোনখন ষ্টেট ষ্টেট আচলতে ষ্টেটৰ কোনো সমুদ্ৰটীৰ প্ৰতি ভূমি নাই বা কষ্টলাইন নাই ঠিক আছে ছ' ৰাজস্থান মহাৰাষ্ট্ৰ উৰিষ্যা নে কেৰেলা ছ' আমাৰ কোনখন ভাৰতৰ ৰাজ্যৰ এই চাৰিটা অপচনৰ ভিতৰত মানে কোনখন ৰাজ্যৰ কোষ্টলাইন নাই অপশ্যনে ৰাজস্থানৰ ঠিক আছে মেপত চাওক আপোনালোকে এইখন হৈছে ৰাজস্থান ঠিক আছে ৰাজস্থানৰ চাওক আপোনালোকে ৰাজস্থানৰ আশে পাশে কোনো বাউণ্ডেৰীবিলাক বৰ্ডাৰবিলাক ৰাজস্থান ষ্টেটৰ কোনো সাগৰৰ লগত লিংক হোৱা নাই ঠিক আছে এইফালে পাকিস্তান আছে ঠিক আছে বাকী আমাৰ গুজৰাট উৰিষ্যা এইটো ছাইডত উৰিষ্যা আছে আমাৰ তাৰপিছত কেৰেলাই ছাউথৰ আছে ছ' এই তিনিওখন ৰাজ্যৰে আমাৰ কষ্ট লাইন আছে ঠিক আছে কিন্তু ৰাজস্থানৰ আমাৰ কোনো উপকূলীয় মাটি নাই ঠিক আছে কুৱেশ্যন নম্বৰ ইলেভেনটো চাব হুইচ অফ দ্য ফলয়িং ইণ্ডিয়ান ষ্টেটছ ফ্ৰমছ দ্য ইষ্টাৰ মষ্ট বৰ্ডাৰ অফ দ্য কাউণ্ট্ৰি চ' সুধিছে যে আমাৰ ভাৰতৰ কোনখন ৰাজ্যই আটাইতকৈ পূবত সীমা স্থাপন কৰে ঠিক আছে সীমা স্থাপন বা গঠন কৰে ঠিক আছে ছ' আছাম অৰুণাচল প্ৰদেশ নাগালেণ্ড নে মণিপুৰ ছ' নিশ্চয় জানে আপোনালোকে আমাৰ ভাৰতৰ আটাইতকৈ ভাৰতৰ কোনখন ৰাজ্যই আটাইতকৈ পূবত আমাৰ সীমা নিৰ্ধাৰণ কৰে বা গঠন কৰে ফৰ্মেশ্যন কৰে অৰুণাচল প্ৰদেশ ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেল্ভটো চাব হুইচ ৰিভাৰ অফ ইণ্ডিয়া ছাৰ্ভছ দ্য লাৰ্জেষ্ট কাল্টিভেবল এৰিয়া চ' সুধিছে যে আমাৰ ভাৰতৰ কোনটো নদীয়ে ভাৰতৰ আটাইতকৈ বেছি খেতি কৰা মাটি মাটিলৈ পানী যোগান ধৰে ঠিক আছে ছ' আমাৰ ভাৰতৰ কোনটো নদীয়ে আটাইতকৈ বেছি খেতি কৰা মাটিলৈ পানী যোগান ধৰে ছ' অপশ্যনবোৰ দি আছে চাৰজু নদী গোদাৱৰী নদী কৃষ্ণা নদী নে গংগা নদী ছ' কাৰেক এন্সাৰটো কোনটো হ'ব গংগা নদী ঠিক আছে কুৱেশ্যন নম্বৰ থাৰ্টিনলৈ আগবাঢ়িছোঁ দ্য লংগেষ্ট ৰিভাৰ অফ পেনিঞ্চুলাৰ ইণ্ডিয়া ইজ ছ' আমাৰ পেনিঞ্চুলাৰ ইণ্ডিয়াৰ আটাইতকৈ দীঘল নদী কোনটো বন্ধুনীসকল ইম্পৰ্টেণ্ট কুৱেশ্যন মনত ৰাখিব ছ' আমাৰ পেনিঞ্চুলাৰ ইণ্ডিয়াৰ আটাইতকৈ দীঘল নদী কোনটো বন্ধুনীসকল অপশ্যন ডি গোদাৱী নদী ঠিক আছে গোদাৱৰী নদীৰ দৈৰ্ঘ্য কিমান হয় ওৱান ফ'ৰ ছিক্স ফাইভ কিলোমিটাৰ ঠিক আছে আৰু লগতে জানি থওঁক বন্ধু বান্ধৱীসকল গোদাৱৰী নদীক দক্ষিণ ভাৰতৰ গংগা নদী বুলি কোৱা হয় ঠিক আছে দক্ষিণ গংগা বুলিও কোৱা হয় গোদাৱৰী নদীক ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰ্টিনলৈ আগবাঢ়িছোঁ হুইচ ওৱান অফ দ্য ফলিং ইজ দ্য অৰিজিন অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ চ' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন বহুবাৰ আহিছে এক্সামত মনত ৰাখিব আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ অৰিজিন কি অৰিজিন কৰ পৰা হৈছে উৎপত্তি ক'ৰ পৰা হৈছে ঠিক আছে মিলাম গংগোত্ৰী যমুনত্ৰী নে চেমা ইউংডুং ছ' আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি ক'ৰ পৰা হৈছে বন্ধু বন্ধু বান্ধৱীসকল অপশ্যন ডি ছেমা ইউংডুঙৰ পৰা যিটো আমাৰ ক'ত অৱস্থিত চীন চাইনা অকুপাইড তিব্বত অৱস্থিত ছ' আজিৰ শেষ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ বন্ধু বান্ধৱীসকল হুইচ অফ হুইচ অফ দ্য ফলয়িং ইজ দ্য চাউদাৰ্ণ মষ্ট হিল ৰেঞ্জেছ অফ ইণ্ডিয়া চ' সুধিছে যে আটাইতকৈ দক্ষিণত থকা হিল ৰেঞ্জবিলাক কোনবিলাক আমাৰ ভাৰতৰ ছ' নীলগিৰি হিলছ আন্নামালাই আন্নামালি হিলছ নাল্লামালাই হিলছ নে কাৰ্ডামম হিলছ ছ' আটাইতকৈ দক্ষিণত থকা পাহাৰ কোনবিলাক আমাৰ ভাৰতৰ অপশ্যন ডি কাৰ্ডামম হিলছ ঠিক আছে ছ' বন্ধু বান্ধৱীসকল আজিৰ এই ফিজিকেল জিঅ'গ্ৰাফি অফ ইণ্ডিয়াৰ ভিডিঅ'টোত এই পোন্ধৰটা এম চিকিউ আছিলে ইয়াৰ ওপৰত মই আৰু প্ৰশ্ন লৈ আহিম মোৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকে নিশ্চিত থাকিব কিন্তু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ এই চেনেললৈ আহিছে তেন্তে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ আগন্তুক ভিডিঅ'বোৰ পোনপটীয়াকৈ পাই থাকিবলৈ চ' ধন্যবাদ জয় অসম